नमस्कार, मैं सुस्मिता आपनालोकक सकलुके मोर यूट्यूब चेनेल ले स्वागतम जनाइछो। एटा जेहेतु रातिपा 6टा बाजिसे गतिके आपनालोकक मैं बाहिरर परिबेशटो देखाबो बोलो। रातिपर परिबेशटो मोर बहुत भाल लागे, इमान धुनिया सराय सिकटिबुर सिओरि आछे। एया जामु देखिसे परि आछे रास्तात, आपनालोके खाने नाखाय जानाबोसुन। या आमार डबुवन मंदिर, रातिपुवा शुइ उठिये मंदिरटो देखिले मनटो भाल लागि जाय, दिनटो कारणे भाल होय जाय। एतिया प्राय 6:30 बाजिले, गतिके मा देता उठिले, हेकारणे मय साहटो बनायलो। साहर लगत एया लारु मय बनाइसिलु। মা আর মই জামুক বিচাৰি আহিছোঁ। পালা নাই ন? সব ফৰি আছে ক, গছত নাই চাগে এটাও, বেয়া হৈ থাকিলে। তুই তাত পৰি আছে নলাটোত ধুনীয়া ধুনীয়া নেকি, এই সব বেয়া হৈ যায়। কিমান পালা চাওঁ? এতিয়া 8টা বাজিবলৈ হৈছে, গতিকে কিবা এটা খাই ল'লে ভাল, সেইকাৰণে চিৰা বনাই থৈ দিছোঁ, এতিয়া খাই লওঁ। চিৰা খাই কোনে কোনে ভাল পোৱা জনাবাচোন। মইতো ভাল পাওঁ, মই খাবলৈ ল'লোৱেই। ভিডিঅ'টো ইমানতে সামৰিব লৈছোঁ, কাৰণ মোৰ ইউটিউব চেনেলৰ প্ৰথমটো ব্লগ হয়, গতিকে ইমান দীঘলীয়া কৰিবলৈ চেষ্টা কৰা নাই। যিসকলে ভিডিঅ' চাই আছে সেইসকলক কৈছোঁ, আপোনালোকে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, কাৰণ কেলে এইটো মোৰ প্ৰথমটো ব্লগ হয়। গতিকে আপোনালোকে সকলোৱে মোক ছাপোৰ্ট কৰক, যাতে মই ভাল ভাল ভিডিঅ' আগলৈ দিব পাৰোঁ। ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে, আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকে।